অফ ল্যান্ডিংৰ লাইভ ষ্ট্ৰিমিংৰ বাবে লাইভ ষ্ট্ৰিমিংৰ ব্যৱস্থা কৰা হৈছে সমগ্র দেশজুৰি সমান্তৰালকৈ যেতিয়া অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিছিল যে সকলো স্কুলত আজি লাইভ ষ্ট্ৰিমিংৰ ব্যৱস্থা কৰিব লাগিব আৰু চন্দ্ৰৰ বুকত নামিব বিক্ৰম আৰু প্ৰজ্ঞান লাইভ দেখুৱাবলৈ সাজু হৈছে অসমৰ স্কুলসমূহ প্ৰতিটো প্ৰান্তৰ পৰিৱেশ দেখুৱাম আৰু আমি এই মুহূৰ্তত আপডেট লৈ আহিব বিচাৰিছোঁ যে কোন কোন স্কুল সাজু হৈছে কোন কোন প্ৰান্তত লাইভ ষ্ট্ৰিমিং চাবলৈ পাব ছাত্ৰ-ছাত্ৰীয়ে চন্দ্ৰৰ বুকত চন্দ্ৰযান ৩ অৱতৰণৰ লাইভ দেখুৱাবলৈ অসমৰ স্কুলসমূহ সাজু হৈছে যিহেতু অসম চৰকাৰে ঘোষণা কৰিছিল এই কথা প্ৰজেক্টৰ লগাই সাজু হৈ আছে অসমৰ সকলো স্কুলত বৰ্তমান প্ৰজেক্টৰ লগোৱা হৈছে বিশেষ হলৰ ব্যৱস্থা কৰা হৈছে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে শিক্ষাৰ্থীসকলে কাৰণ শিক্ষাৰ্থীসকল হৈছে আমাৰ দেশৰ ভৱিষ্যত ইছৰোৰ নিৰ্ধাৰিত সময়ত অসমৰ স্কুলে স্কুলে লাইভ সম্প্ৰচাৰ চলিব যিহেতু 5:20ৰ পৰা তেওঁলোকে লাইভ ষ্ট্ৰিমিঙৰ ব্যৱস্থা কৰিছে আৰু ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰব অসমৰ প্ৰতিগৰাকী শিক্ষাৰ্থী কাৰণ তেওঁলোক হৈছে দেশৰ ভৱিষ্যত তেওঁলোকে চোৱাটো যথেষ্ট জৰুৰী লখিমপুৰৰ স্কুলতো ব্যাপক আয়োজন চলিছে বুলি আমাৰ সাংবাদিকগৰাকীয়ে উল্লেখ কৰিছে প্ৰতিটো প্ৰান্তৰ পৰা সাংবাদিকসকলে এই মুহূৰ্তত আমাক আপডেট দিছে লেণ্ডাৰ বিক্ৰম চন্দ্ৰৰ বুকত অৱতৰণ কৰাৰ বিৰল মুহূৰ্ত প্ৰত্যক্ষ কৰিব শিক্ষাৰ্থীয়ে আৰু পুৱাৰে পৰা অসমৰ বিদ্যালয়সমূহত ভীষণ ব্যস্ততা দেখিবলৈ পোৱা গৈছে কালি নিশাৰ ভাগতে প্ৰজেক্টৰ সাজু কৰি তোলা হৈছে চন্দ্ৰৰ বুকত চন্দ্ৰযান ৩ অৱতৰণৰ লাইভ দেখুৱাবলৈ সকলো স্কুল সাজু হৈ আছে লাইভ ষ্ট্ৰিমিঙৰ ব্যৱস্থা কৰিব ইছৰোৱে isro.gov.in এই বিশেষ ৱেবছাইটটোত লাইভ ষ্ট্ৰিমিং উপলব্ধ হ'ব সমান্তৰালকৈ ইছৰোৰ যিটো ফেচবুক পেজ আছে তাতো আপুনি লাইভ দেখিব সমান্তৰালকৈ ইছৰোৰ যিটো ইউটিউব চেনেল আছে তাতো আপুনি লাইভ দেখিব DD নেশ্যনেলত আপোনালোকে লাইভ দেখিব লাইভ দেখিবলৈ পাব টাইমেটৰ পেজত টাইমেটৰ আটাইকেইটা পেজত আপুনি সেই লাইভ দেখিবলৈ পাব আৰু আমি উল্লেখ কৰিছোঁ যে ইছৰোৰ নিৰ্ধাৰিত যিটো সময় সেই সময়ত যিটো লাইভ ষ্ট্ৰিমিং কৰা হ'ব সেই লাইভ ষ্ট্ৰিমিঙৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাব লাগিব বিদ্যালয়সমূহত আৰু সমগ্ৰ দেশবাসীৰ বাবে এই বিশেষ আহ্বান কৰিছিল ইছৰোৰ তৰফৰ পৰা ইছৰোৰ বিজ্ঞানীসকলে উল্লেখ কৰিছে যে সকলো স্কুলত যাতে এই ব্যৱস্থা কৰে ছাত্ৰ ছাত্ৰীসকলে যাতে বাদ নপৰে এই দৃশ্য চোৱাৰ পৰা কাৰণ ছাত্ৰ ছাত্ৰীসকল হৈছে দেশৰ ভৱিষ্যত আৰু দেশৰ ভৱিষ্যত প্ৰতিগৰাকী ভৱিষ্যত নাগৰিকে চাব লাগিব আজিৰ এই বিশেষ দৃশ্যটো কাৰণ আজিৰ এই দৃশ্যটো আজিৰ এই দিনটো যথেষ্ট গুৰুত্বপূৰ্ণ সমগ্ৰ ভাৰতবৰ্ষৰ বাবে কাৰণ ভাৰতবৰ্ষই নিজৰ নাম ইতিহাসৰ পৃষ্ঠাত লিপিবদ্ধ কৰিবলৈ গৈ আছে চন্দ্ৰ পৃষ্ঠত খোজ পেলোৱা চতুৰ্থখন দেশ আৰু চন্দ্ৰৰ দক্ষিণ মেৰুত খোজ পেলোৱা প্ৰথমখন দেশ হ'বলৈ গৈ আছে ভাৰত গতিকে আজিৰ দিনটো যথেষ্ট চাকৰুথুকৰ হ'বলৈ গৈ আছে কেইটামান মুহূৰ্তৰ মাজত বাকী আৰু তাৰ পাছতে সকলোৱে দেখিবলৈ পাব সেই বিৰল মুহূৰ্তটো সকলোৱে দেখিব পাৰিব সেই ঐতিহাসিক ক্ষণটো আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিম গুৱাহাটীৰ এখন স্কুলত উপস্থিত আছে আমাৰ সাংবাদিক ৰঞ্জন আমি ৰঞ্জনৰ পৰা পোনপ্ৰথমে জানিম যে কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে ৰঞ্জন আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু সমগ্ৰ ভাৰতবৰ্ষত প্ৰতিখন স্কুলত ব্যৱস্থা কৰা হৈছে অসমৰ প্ৰতিটো প্ৰান্তৰ স্কুলসমূহত ব্যৱস্থা কৰা হৈছে আৰু আপুনি এতিয়া কোন প্ৰান্তত উপস্থিত আছে আমি জানিব বিচাৰিছোঁ কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে স্কুলত ৰঞ্জন হয় ইতিমধ্যে ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ব যি দেশবাসীৰ লগতে আৰু অসমবাসীৰ স্কুলৰ শিক্ষাৰ্থীসকল আৰু শিক্ষাৰ্থীসকলক লৈ যি ৰাজ্য চৰকাৰৰ আচলতে যি পদক্ষেপ সেয়া প্ৰশংসনীয় পদক্ষেপ আৰু ৰাজ্য চৰকাৰৰ এই পদক্ষেপৰ পিছতে বিদ্যালয়সমূহ গুৱাহাটীৰ বিদ্যালয়সমূহৰ ব্যস্ততা আচলতে প্ৰস্তুতি আৰম্ভ কৰিছে তেওঁলোকে ডিজিটেল যি ক্লাছৰুম আছে ডিজিটেল ক্লাছৰুমত তেওঁলোকৰ যি চন্দ্ৰযান ৩ৰ যি দক্ষিণ মেৰুত অৱতৰণ কৰিব সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছে আৰু আমি এই ডিজিটেল ক্লাছৰুমৰ ভিতৰলৈ সোমাইছোঁ আৰু এনেদৰে ছাত্ৰ ছাত্ৰীসকলক বুজোৱা হৈছে চন্দ্ৰযান ৩য়ে কেনেকৈ দক্ষিণ মেৰুত অৱতৰণ কৰিব আৰু শিক্ষকসকলে ইয়াত তেওঁলোকে চন্দ্ৰযানৰ বিষয়ে তেওঁলোকক আচলতে জ্ঞান দিছে আৰু মই দেখুৱাইছোঁ ডিজিটেল ক্লাছৰুমটোৰ দৃশ্য আৰু ইয়াত সকলো প্ৰধান শিক্ষকসকল ধৰি শিক্ষকসকল ইয়াত ব্যস্ত হৈ পৰিছে আৰু ৰাতিপুৱাৰে পৰা প্ৰস্তুতি কৰা দেখা গৈছে আৰু প্ৰধান শিক্ষক মোৰ সৈতে উপস্থিত আছে আৰু আপোনাৰ পৰা জানিব বিচাৰিম কেনেকুৱা আপোনাৰ বিদ্যালয়ত কেনেকুৱা ধৰণৰ প্ৰস্তুতি চলিছে নমস্কাৰ নিউজ 18লৈ আমি সাবিত্ৰী ভাৰতীৰ পৰা অভিনন্দন জনাইছোঁ আজি আমি ৰাতিপুৱাৰ পৰাই চন্দ্ৰযানৰ এই বিৰল মুহূৰ্তটো চোৱাৰ বাবে আমি বিদ্যালয়ত লাগি আছোঁ আমাৰ এই ডিজিটেল টিভিৰ জৰিয়তে আমি চন্দ্ৰযানৰ এই সফলতা আমি সকলোৱে একেলগে প্ৰত্যক্ষ কৰিম বুলি আমি ৰাতিপুৱাৰ পৰা অধিক উৎকণ্ঠাৰে ৰৈ আছোঁ গতিকে আশা কৰিছোঁ 6:04 আমি এই অভিযানটোৰ সফলতা দেখিবলৈ পাম আৰু মই এই চেগতে অসম চৰকাৰলৈ ধন্যবাদ জনাইছোঁ যে আজি এই বিৰল ঐতিহাসিক মুহূৰ্তটো প্ৰত্যক্ষ কৰাৰ বাবে সমগ্ৰ অসমতে যি ব্যৱস্থা লৈছে সকলো ছাত্ৰ ছাত্ৰী কেৱল আমাৰ ইয়াতেই নহয় সমগ্ৰ অসমৰ ছাত্ৰ ছাত্ৰীৰ বাবে যি ব্যৱস্থা লৈছে তাৰ বাবে মই অসম চৰকাৰলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমিও
এই অভিযান আৰু ভৱিষ্যতে কেতিয়া দেখিম তাৰ হয়তো হ'ব নোৱাৰো, কিন্তু আমি আজি যিটো দেখিম সি হয়তো আমাৰ মনলৈ চিৰজীৱন আমাৰ মনত থাকিব। এই বিষয়টো সকলো ছাত্ৰ ছাত্ৰীৰ চিৰজীৱন এইটো এটি মনত থকা বিষয় হ'ব। ইয়াতে প্ৰথম শ্ৰেণীৰ পৰা আছে, কোন ক্লাছৰ পৰা দেখুওৱা হৈছে এই চন্দ্ৰ যান ৩ৰ যি দৃশ্যাংশ? আমাৰ ইয়াত প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীৰ সকলো ল'ৰা ছোৱালী আছে, কিন্তু যিহেতুকে সন্ধিয়া সময় হ'ব, প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ তেওঁলোকৰ অভিভাৱকখিনি লগত আহিব লগা হ'ব, অকলে আহিব নোৱাৰিব। গতিকে আমি ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ সকলো ছাত্ৰ ছাত্ৰীক আমি প্ৰত্যক্ষ কৰাৰ বাবে আহিবলৈ দিছোঁ। তাৰোপৰি আমাৰ ওচৰৰ দুই এজন উদীয়মান কৃতি ছাত্ৰ অন্য স্কুলত পঢ়ে, তেওঁলোকেও খবৰ কৰিছে ছাৰ আহিব পাৰিম নেকি, তেওঁলোককো মই অহাৰ বাবে আহ্বান জনাইছোঁ। গতিকে তেওঁলোকেও আহি এই বিৰল মুহূৰ্তটো প্ৰত্যক্ষ কৰিব আৰু যাতে তেওঁলোকৰ জীৱনটো ধন্য কৰে, তাৰ কাৰণে মই সকললৈ অভিনন্দন জনাইছোঁ, অসম চৰকাৰলৈ ধন্যবাদ জনাইছোঁ, নিজৰ তিনিলৈ ধন্যবাদ জনাইছোঁ। আপোনাক ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ কাহিলীপাৰাৰ যি সাবিত্ৰী ভঁৰালী উচ্চ মাধ্যমিক বিদ্যালয় আছে আৰু ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ, ডিজিটেল ক্লাছৰুমটোৰ পৰিৱেশ দেখুৱাইছোঁ। মই ছাত্ৰী এগৰাকীৰ ওচৰলৈ আহিছোঁ আৰু তুমি কি ক'বা চন্দ্ৰযান ৩ আজি দেখিবলৈ পাবা? মই চন্দ্ৰযান ৩ আজি নিজ চকুৰে দেখিবলৈ পাম আৰু দেখিবলৈ পাম বুলি আশা কৰিছোঁ আৰু এয়া মোৰ সদায় চিৰস্মৰণীয় হৈ থাকিব। ধন্যবাদ। তোমাৰ ওচৰলৈ গৈছোঁ, তুমি কি ক'বা চন্দ্ৰযান ৩ আজি দৃশ্যাংশ দেখুৱাবলৈ দেখিবলৈ পাবা, যিহেতু বাতৰিসমূহত দেখি আছিলা, কি ক'বা? বহুত ভাল লাগিব দেখি কেনে। আমি সেইকাৰণে মানে স্কুলত আজি আহিম ছয়টা চাৰিত, বহুত ভাল লাগিব। আৰু আমাৰ অসমৰ এগৰাকী ব্যক্তিও সিহঁতৰ লগত জড়িত আছে, তো আমাক মানে বহুত অসমৰ মানে অসমৰ হেৰি হৈ কেনে মানে বহুত গৌৰৱ আৰু গৌৰৱ অনুভৱ কৰিছোঁ, ভাল লাগিব। হয়, আচলতে ছাত্ৰ ছাত্ৰীসকল ইয়াত অধীৰ আগ্ৰহেৰে ৰৈ আছে 6:04 যি চন্দ্ৰপৃষ্ঠ দক্ষিণ মেৰুত অৱতৰণ কৰিব আৰু সেই দক্ষিণ মেৰুত অৱতৰণ কৰা দৃশ্যাংশ চাবলৈ অধীৰ আগ্ৰহেৰে ৰৈ থকা দেখা গৈছে। আৰু ছাত্ৰী এগৰাকী আছে, তোমাৰ ওচৰলৈ আহিছোঁ, কি ক'বা? আজি যিহেতু চন্দ্ৰযান দেখিবলৈ পাবা, কেনেকৈ গৈছে দক্ষিণ মেৰুত, জোনবাইৰ দেশত কেনেকৈ গৈছে দেখিবলৈ পাবা, কি ক'বা? মানে কেতিয়া চাম কেতিয়া নাচাওঁ, মানে ফূৰ্তি হৈ আছে মনটো। আগৰ বাৰ চন্দ্ৰযান ২টো চাম বুলি ভাবিছিলোঁ, তেতিয়া কিবা যান্ত্ৰিক বিসংগতিৰ বাবে বিফল হৈ গ'ল। এই চন্দ্ৰযান ৩খন চাগে চাব পাৰোঁ, এইটো আশা কৰি আছোঁ। ধন্যবাদ জনাইছোঁ। আৰু ইয়াত শিক্ষক শিক্ষয়িত্ৰীসকল আছে আৰু যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে আচলতে চন্দ্ৰযানৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক ইয়াতে অৱগত কৰিছিলে, আজি ৰাতিপুৱাৰ ভাগতো প্ৰাৰ্থনাৰ সময়তো তেওঁলোকক জনাইছে চন্দ্ৰযান কি। আৰু এগৰাকী শিক্ষয়িত্ৰী আছে, আপুনি যিহেতু ইয়াত বিদ্যালয়ত কৰ্মৰত হৈ আছে, কি ক'ব আজি চন্দ্ৰযান ৩য়ে দক্ষিণ মেৰুত অৱতৰণ কৰিব? এইটো আমাৰ কাৰণে খুব গৌৰৱময় বিষয় হয়। আজিৰ দিনটোত আমি গোটেই ভাৰতবাসী এটা হিষ্ট্ৰীত মানে হিষ্ট্ৰী ক্ৰিয়েট কৰিব গৈ আছে আৰু আমি সাক্ষী হৈ ৰ'ম। আৰু চন্দ্ৰযানখন আৰম্ভ কৰিছিলে 14 জুলাই সতীশ ধাৱন স্পেচ চেণ্টাৰৰ পৰা আৰু সম্পূৰ্ণ আজি 1 মান্থ 8 ডেজ হৈছে আৰু আজি 6:04 তেওঁলোকে ছেফলি লেণ্ড কৰিব। আৰু এই সমগ্ৰ মানে দৃশ্যটো আমি চাবৰ কাৰণে খুব আগ্ৰহেৰে বাট চাই আছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰীখিনিও আমি এই উপভোগ কৰিম বুলি বাট চাই আছোঁ অধিক আগ্ৰহেৰে। আৰু নিজে তিনিলৈ খুব ধন্যবাদ জনাইছোঁ আৰু তাৰ লগতে মই আমাৰ অসম চৰকাৰকো ধন্যবাদ জনাইছোঁ, যিহেতু ইমান ধুনীয়া এটা আমাক সুবিধা দিছে। আমি একেলগে চোৱাৰ যোনটো সুবিধা সেইটো আমাৰ কাৰণে বহুত বেছি মানে সাফল্যমণ্ডিত আৰু ইয়াকে কৈ ধন্যবাদ জনাইছোঁ। আৰু বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল আচলতে চন্দ্ৰযানক লৈ ব্যস্ততাপূৰ্ণ দেখা গৈছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ আৰু টাইম এইটৰ দৰ্শকসকলে টাইম এইটতো লাইভ ষ্ট্ৰীম চাবলৈ পাৰিব। আৰু আৰু এগৰাকী শিক্ষয়িত্ৰীৰ মাজলৈ গৈছোঁ আৰু ওচৰলৈ গৈছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি কি ক'ব চন্দ্ৰযান ৩ দক্ষিণ মেৰুত আজি 6:04 আজি দক্ষিণ মেৰুত অৱতৰণ কৰিব। যোৱা 14 জুলাই গৈছিলে আমাৰ ইয়াৰ পৰা সতীশ ধাৱন ইছৰোৰ, তাৰ পৰা গ'লে তাৰ পৰা আমি ইমান দিন ৰৈ আছিলোঁ, অপেক্ষা কৰি আছিলোঁ, আজি 1 মাহ 8 দিন হৈ গ'ল। তাৰপিছত দক্ষিণ মেৰুত আজি অৱতৰণ কৰিব বুলি খুব আশাৰে ৰৈ আছোঁ আমি চাবলৈ। আৰু বিজ্ঞানীসকলকো অশেষ ধন্যবাদ, তাৰপিছত আমাৰ অসম চৰকাৰকো অশেষ ধন্যবাদ জনাইছোঁ, কেন্দ্ৰীয় চৰকাৰকো অশেষ ধন্যবাদ জনাইছোঁ। আকৌ যেন আমি ভৱিষ্যতলৈ আমাৰ ল'ৰা ছোৱালীবিলাক
মানে ঈশ্বৰৰ দ্বাৰা যেন আকৌ চন্দ্ৰযা ওপৰলৈকে যেন যোৱাটো আমি আকৌ দেখুৱাব পাৰোঁ, মানে তেওঁলোকৰ দ্বাৰা এইখিনি তেওঁলোকক যেন জ্ঞান দিব পাৰোঁ, এইখিনি আমি কেনেকুৱা ধৰণৰ প্ৰস্তুতি কৰা গৈছে বিদ্যালয়ত? বিদ্যালয়ততো আমি ৰাতিপুৱাৰ পৰা আমাৰতো কৰিছে, ৰাতিপুৱাৰ পৰা আমাৰ প্ৰাতঃসভাটো আমাৰ প্ৰধান শিক্ষকে তেওঁলোকক অলপমান কৈ দিছে, আৰু আমিও ক্লাছত তেওঁলোকক অকণমান কৈ আছোঁ এইকেইদিন ঈশ্বৰৰ মানে তেওঁ চন্দ্ৰযান থ্ৰীৰ বিষয়ে, যে তেওঁলোকে অকণমান জ্ঞান পাইছে, তেওঁলোকে খুব ভাল পাইছে। ফটোবিলাকো দেখুৱাইছোঁ, পেপাৰত দিয়া ফটোবিলাক দেখুৱাইছোঁ, টিভিত চাবলৈ আমি দেখুৱাইছোঁ, কৈ আছোঁ, সিহঁতে চাই ভাল পাইছে। আৰু আজিও মানে যিখিনি কৈ আছোঁ সিহঁতে মানে ক'বলৈ মানে সকলোৱে ভাবিছে, মই কওঁ মই কওঁ ভাবি আছে, ইতিমধ্যে সিহঁতে জানিছে, ভালেখিনিয়ে জানিছে, অলপ হৈছে, হৈছিলে, আগতে এনেকুৱা হোৱা নাছিলে, এইবাৰ ফাৰ্ষ্ট হৈছে ইয়াত দেখুৱাটো, আগতে জানিছিলেহে কিন্তু এইবাৰ দেখুৱাটো ইয়াত প্ৰথম হৈছে। এইখিনিকৈ ধন্যবাদ জনাইছোঁ। আৰু যি চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান তিনিয়ে 6:04 অৱতৰণ কৰিব আৰু সেইবাবে বিদ্যালয়সমূহত গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ বিদ্যালয়। হয় ৰঞ্জন, যথেষ্ট এটা ভাল লগা দৃশ্য আপুনি দেখুৱালে, সকলো সাজু হৈ আছে, ছাত্ৰ ছাত্ৰীসকল আমাৰ দেশৰ ভৱিষ্যত, আৰু তেওঁলোকে ভালদৰে যাতে গম পায়, শিক্ষক শিক্ষয়িত্ৰীসকলে যাতে ভালদৰে বুজাই দিয়ে চন্দ্ৰযান কি, চন্দ্ৰপৃষ্ঠত কিয় গৈছে, কেনেধৰণৰ মিছন সকলোবোৰ, আৰু লাইভ ষ্ট্ৰীমিং যাতে ভালদৰে দেখুৱাই তেওঁলোকক, আৰু সফল হয় যাতে চন্দ্ৰযান তিনি, সকলোৱে প্ৰাৰ্থনা কৰক, দোৱা কৰক। আৰু এইবাৰ আমি লখিমপুৰৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ, লখিমপুৰ চামগুৰিত কেনেধৰণৰ পৰিৱেশ, বিভিন্ন ঠাইৰ ভিজুৱেল ইতিমধ্যে আহিছে, প্ৰতিগৰাকী সাংবাদিকে আমালৈ প্ৰেৰণ কৰিছে বিভিন্ন স্কুলৰ ভিজুৱেলসমূহ, সকলো স্কুলতে বৰ্তমান লাইভ ষ্ট্ৰীমিঙৰ ব্যৱস্থা কৰা হৈছে, আৰু চৰকাৰে যিহেতু আহ্বান জনাইছিল, ইছৰোৰ আহ্বান মৰ্মে সমগ্ৰ দেশজুৰি স্কুলসমূহত এই ব্যৱস্থা হৈছে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে, আহ্বান মৰ্মে সকলো স্কুলত লাইভ ষ্ট্ৰীমিঙৰ ব্যৱস্থা কৰা হৈছে। এবাৰ আমি লখিমপুৰৰ দৃশ্যাংশ দেখুৱাই ল'ব বিচাৰিছোঁ, আৰু তাৰপিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ স্কুলসমূহৰ দৃশ্যাংশ দেখুৱাই যাম। এবাৰ দেখুৱাব বিচাৰিছোঁ লখিমপুৰৰ পৰিৱেশ। এইবাৰ আমি দেখুৱাইছোঁ চামগুৰিৰ পৰিৱেশ, দেখুৱাবলৈ এয়া দেখিছে, এইদৰে প্ৰজেক্টৰ লৈ বহি আছে এগৰাকী শিক্ষকে, লেপটপত এইদৰে লাইভ ষ্ট্ৰীমিংটো কৰিব আৰু তাৰপাছতে প্ৰজেক্টৰৰ সহায়ত তেওঁলোকক দেখুৱাব চন্দ্ৰযান তিনিৰ বিশেষ ছফ্ট লেণ্ডিঙৰ প্ৰচেছটো। 5:20ৰ লগে লগে চন্দ্ৰযান তিনিৰ ছফ্ট লেণ্ডিঙৰ সকলো দৃশ্যাংশ যিহেতু লাইভ কৰিব ইছৰোৱে, ইছৰো.gov.in এই বিশেষ ৱেবছাইটটোত চাবলৈ পোৱা হ'ব সমান্তৰালকৈ, ইছৰোৰ যিটো ফেচবুক পেজ তাতো দেখিবলৈ পোৱা হ'ব সমান্তৰালকৈ, ইছৰোৰ যিটো ইউটিউব লিংক তাতো আপুনি দেখিবলৈ পাব সমান্তৰালকৈ, ডিডি নেশ্যনেলত দেখিবলৈ পাব, টাইম 8ত আমি পোনপটীয়া সম্প্ৰচাৰ কৰিম, টাইম 8তো দেখিবলৈ পাব, আৰু স্কুলত ছাত্ৰ ছাত্ৰীসকলে যাতে চাব পাৰে তাৰ বাবে এই বিশেষ ব্যৱস্থা কৰা হৈছে। সকলো ছাত্ৰ ছাত্ৰীৰ ঘৰত হয়তো মোবাইল নাথাকিব পাৰে বা ইণ্টাৰনেটৰ সুবিধা নাথাকিব পাৰে বা সকলোৰে ঘৰত টেলিভিশ্যনৰ ব্যৱস্থা নাথাকিব পাৰে, গতিকে ছাত্ৰ ছাত্ৰীসকল দেশৰ ভৱিষ্যত, আজি ইতিহাসত নিজৰ নাম লিপিবদ্ধ কৰিব ভাৰতে, আজি এই গৌৰৱৰ ক্ষণ সাক্ষী হৈ ৰয় যাতে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী, কোনো এগৰাকী ছাত্ৰ ছাত্ৰী যাতে বাদ নপৰে তাৰ বাবে ইছৰোৰ তৰফৰ পৰা বিশেষ আহ্বান কৰা হৈছিল আৰু সকলো স্কুলত বিশেষ ব্যৱস্থা কৰা হৈছে। আমি এই মুহূৰ্তত চামগুৰিৰ পৰিৱেশ দেখুৱাইছোঁ, লখিমপুৰতো বৰ্তমান স্কুলসমূহত এইদৰে প্ৰজেক্টৰৰ সহায়ত বিশেষ ব্যৱস্থা কৰা হৈছে, ছফ্ট লেণ্ডিঙৰ সকলো দৃশ্যাংশ দেখুওৱা হ'ব ইছৰোৰ সহায়ত, তেওঁলোকে দেখুৱাব চন্দ্ৰযান তিনিৰ দক্ষিণ মেৰুত চন্দ্ৰযান তিনিয়ে অৱতৰণ কৰাৰ সেই বিশেষ দৃশ্যটো, আৰু এই বিৰল দৃশ্যটো ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব আজি প্ৰতিগৰাকী ভাৰতীয়, প্ৰতিগৰাকী ভাৰতীয়ই প্ৰাৰ্থনা কৰিছে, দোৱা কৰিছে চন্দ্ৰযান তিনিৰ সফলতাৰ বাবে। চন্দ্ৰৰ বুকত আজি নামিব লেণ্ডাৰ বিক্ৰম আৰু তাৰপাছতে ৰোভাৰ প্ৰজ্ঞান ওলাই আহিব, 14 দিনৰ বাবে বিশেষ কাম কৰিব, ছটাকৈ বিশেষ তথ্য আহৰণ কৰিব ৰোভাৰ প্ৰজ্ঞানে। ৰোভাৰ প্ৰজ্ঞানে চাব যে চন্দ্ৰপৃষ্ঠত কি কি আছে, কেনেধৰণৰ বাতাৱৰণ, সমান্তৰালকৈ চন্দ্ৰত যিহেতু সূৰ্যৰ ৰশ্মি পৰে গতিকে তাত তাপমাত্ৰা কেনেধৰণৰ হ'ব পাৰে বা চন্দ্ৰপৃষ্ঠত বসতিৰ কিবা সম্ভাৱনীয়তা আছে নেকি সকলোবোৰ চাব। সমান্তৰালকৈ চন্দ্ৰৰ দক্ষিণ মেৰুৰ পৰা ভাৰত আমাৰ পৃথিৱীলৈকে দূৰত্ব কিমান সেয়া জুখিব ৰোভাৰ প্ৰজ্ঞানে, গতিকে আগন্তুক 14 দিন যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'বলৈ গৈ আছে, সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ থাকিব। আজিৰ এই বিশেষ দিনটো, বিশেষ সন্ধিয়াটো সকলোৱে যাতে দেখা পায় তাৰ বাবে ব্যৱস্থা কৰা হৈছে, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে, কাৰণ ছাত্ৰ ছাত্ৰীসকল হৈছে আমাৰ দেশৰ ভৱিষ্যত, আমাৰ দেশৰ ভৱিষ্যত নাগৰিক, তেওঁলোকে যাতে বাদ নপৰে এই দৃশ্যটো যাতে তেওঁলোকে চাবলৈ পায় তাৰ বাবে ব্যৱস্থা কৰা হৈছে। এইদৰে প্ৰজেক্টৰ লগোৱা হৈছে প্ৰতিখন স্কুলত লাইভ ষ্ট্ৰীমিঙৰ ব্যৱস্থা কৰা হৈছে, 1জনকৈ শিক্ষকক দায়িত্ব দিয়া হৈছে, যিগৰাকী শিক্ষকে
টেকনলজিকেলি সকলোবোৰ দিশ ভালদৰে জানে আৰু তেওঁ সকলোবোৰ দেখুৱাব পাৰে। এইদৰে লেপটপত ব্যৱস্থা কৰা হৈছে লাইভ ষ্ট্ৰিমিংটো লগ ইন কৰিবলৈ। লাইভ ষ্ট্ৰিমিং এইফালে লেপটপত তেওঁলোকে লগ ইন কৰিব আৰু তাৰ পাছতে এইদৰে প্ৰজেক্টৰৰ সহায়ত ছাত্ৰ ছাত্ৰীসকলক দেখুওৱা হ'ব। সকলো স্কুলতে যিহেতু এটা বিশেষ হল থাকে য'ত বিশেষ মিটিং বহে আৰু সেই মিটিঙত সকলোৱে প্ৰজেক্টৰ ব্যৱহাৰ কৰে আৰু সেই প্ৰজেক্টৰৰ সহায়তেই লাইভ ষ্ট্ৰিমিঙৰ আজি দৃশ্যটো দেখুৱাব ছাত্ৰ ছাত্ৰীসকলক। সকলো স্কুলত এই ব্যৱস্থা কৰা হৈছে। আমি দেখুৱাই আছোঁ এয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ, এয়া সামগ্ৰীৰ পৰিৱেশ দেখিবলৈ পাইছে। লখিমপুৰতো প্ৰজেক্টৰ সহায়ত লাইভ ষ্ট্ৰিমিং দেখুৱাবলৈ সাজু হৈছে স্কুলসমূহ। গুৱাহাটী মহানগৰীতো বিভিন্ন স্কুলত লাইভ ষ্ট্ৰিমিং দেখুৱাবলৈ সাজু কৰা হৈছে। আমি গুৱাহাটীৰ দৃশ্যটো এবাৰ যদি পাৰি দেখুৱাম আৰু আনফালে লখিমপুৰৰ দৃশ্যটোও এবাৰ দেখুৱাব। অধীৰ আগ্ৰহেৰে শিক্ষাৰ্থীসকল অপেক্ষা কৰি আছে।